स्टुडिओत मैं पापरी और प्रथम बिग ब्रेकिंग न्यूज प्राय दस दिन पीछे ग्रेप्तार पलातक बीजेपी नेता दीपन ডেকা পাটাছাৰ কুছিৰ ग्रेप्तार पलातक बीजेपी নেতাগৰাকী निशा प्राय एगार बजा गुवाहाटी जो सी आई डी दले ग्रेप्तार कर দীপন ডেকাক निशा গুৱাহাটীলৈ লৈ অনা হয় দীপন ডেকাক निशा तो फोर्थ एवि बी एन रखा হৈছিল দীপন ডেকাক आत्मसमर्पण কৰিবলৈ গৈ ग्रेप्तार पलातक बीजेपी নেতাগৰাকী একাংশ মতে समग्र ঘটনাক আৰক্ষীৰ নাটক আখ্যা দীপন ডেকাৰ বিৰুদ্ধে আৰক্ষীয়ে ঘোষণা কৰিছিল এক লাখ টকাৰ পুরস্কার এস আই নিযুক্তি কেলেঙ্কারির অন্যতম অভিযুক্ত হৈছে দীপন ডেকা এতিয়াও কিন্তু পলাতক অবস্থাতে আছে প্রাক্তন ডি আই জি পি কে দত্ত কিন্তু ইতিমধ্যে আমি জনাই গৈছো যে শেহতীয়াকৈ যি খবর আহি পৰিছে যে দীপন ডেকাক বর্তমান আৰক্ষীয়ে গ্রেপ্তাৰ কৰিছে আৰু সম্পূৰ্ণ দহ দিনৰ পিছত গ্রেপ্তাৰ কৰা হৈছে পলাতক বিজেপি নেতা দীপন ডেকাক কিন্তু গ্রেপ্তাৰ হোৱাৰ কিছু সময় পূৰ্বে যিহেতু এই খবর প্ৰচাৰ হৈছিল যে আত্মসমৰ্পণ কৰিব দীপন ডেকাই আৰু ইতিমধ্যে আমি কৈছো যে পাটাছাৰ কুছিৰ পৰা গ্রেপ্তাৰ হৈছে পলাতক বিজেপি নেতা গৰাকী নিশা প্ৰায় এঘাৰ বজাত গুৱাহাটীৰ পৰা যোৱা সি আই ডি দলে গ্রেপ্তার করে দীপন ডেকাক আর নিশার আগতে গুৱাহাটীলৈ লৈ অনা হয় দীপন ডেকাক নিশাটো ফোর্থ হেভি বি এনত রখা হয়েছে দীপন ডেকাক আত্মসমর্পণ করবলে গৈ গ্রেপ্তার হয়েছে বিজেপির পলাতক নেতা গৰাকী আর একাংশ মতে এই ঘটনা সমগ্র ঘটনা আরক্ষীর নাটক আছে দীপন ডেকার বিরুদ্ধে আরক্ষীয়ে এক লাখ টাকার পুরস্কার ঘোষণা করেছিল এস আই নিযুক্তি কেলেঙ্কারির অন্যতম অভিযুক্ত হয়েছে দীপন ডেকা দীপন ডেকা সন্দর্ভত ইতিমধ্যে আমি সবিস্তারে বিতংভাবে জানাই গেছো প্রায় প্রতিদিনে কিন্তু এই সমগ্র ঘটনা সমগ্র কেলেঙ্কারি যে অন্যতম অভিযুক্ত দীপন ডেকা সেয়াও ইতিমধ্যে তথ্য প্রমাণ সহ প্রমাণিত হয়ে পড়েছে আর আমি জানাই গেছো যে দীপন ডেকা যেহেতু বিজেপির প্রায় সংখ্যক রথি মহারথীর সঙ্গে দীপন ডেকার উঠা বহা আছে তার বিভিন্ন ধরনের প্রমাণ ইতিমধ্যে হাতত আহি পড়েছে বহু ফটো ইতিমধ্যে ভাইরেল হয়ে পড়েছে সোশ্যাল মিডিয়া যোগেও ভাইরেল হয়েছে বা সকলের হাতে হাতে আহি পড়েছে কিন্তু তারপরও বিজেপির তরফের কোয়া হয় যে দীপন ডেকা কোনেও চিনি নাপায় কিন্তু আমি ইতিমধ্যে শেহতীয়াকৈ জানাইছো যে পলাতক ঘোষণা করা হয়েছিল আর এক লাখ টাকা পুরস্কার ঘোষণা করা হয়েছিল সন্ধান দিউতালয় এক লাখ টাকার পুরস্কার ঘোষণা করা হয়েছিল পি কে দত্ত আর দীপন ডেকার সন্ধান দিউতালয় কিন্তু শেহতীয়াকৈ অর্থাৎ দশ দিনের মূরত কালি আত্মসমর্পণ করবলে গৈ গ্রেপ্তার হল দীপন ডেকা আর ইতিমধ্যে আমি জানাইছো যে ফোর্থ এপি বি এনত রখা হয়েছে দীপন ডেকাল আর অবশেষত গ্রেপ্তার হল পলাতক দীপন ডেকা কিন্তু এতিয়াও পলাতক অবস্থাতে আছে প্রাক্তন ডি আই জি পি কে দত্ত গতিকে সেয়াও ইতিমধ্যে আমি জানাই যাম পরবর্তী সময় দেখিলে পাওয়া যাব যে কেনে ধরনের পি কে দত্তকো গ্রেপ্তার করা হয় বা পি কে দত্ত কেনে জালত পড়ে গতিকে সেয়াও নিশ্চিতভাবে সময়ত দেখিলে পাওয়া যাব আর এই সময় আমি দেখাই গেছো দুটাক ভিজুয়ালস আমি দেখাইছো যে কালি নিশার ভাগত এগারো বজাত এনে ধরনের দীপন ডেকাক লৈ অহা হয় ফোর্থ এ পি বি এন লে কিন্তু যেহেতু পাটাছাৰ কুছিৰ পৰা গ্রেপ্তার করা হয়েছে বা নলবাৰী আরক্ষী সহযোগত আজাৰ আরক্ষী সহযোগত আমাক অধিক জানাব আমার সাংবাদিক নলবাৰী সাংবাদিক ত্ৰিদীপ কলিতাই ত্ৰিদীপ হয় পাপরি কালি নিশার ভাগত নলবাৰী আরক্ষী আরক্ষীর শীর্ষ পর্যায়ের আরক্ষী বিষয়া সি আই ডি দল সকল আহি পাটাছাৰ কুছিৰ পৰা পলাতক দীপন ডেকাক গ্রেপ্তার করবলে সক্ষম হয়েছে কিন্তু এইখিনিতে পাপরি একটা কথা মই উল্লেখ করব বিচাৰিছো কিয়নো বিগত দশটা দিন ধৰি পলাতক হৈ থকা দীপন ডেকাক লৈ বহুত জল্পনা কল্পনা আরম্ভ হৈছিল অসম আরক্ষীর ভিতর চড়া এই কারণে কৈছো যে অসম আরক্ষীর ফালর পৰা মোস্ট ওয়ান্টেড ঘোষণা করা হয়েছিল দীপন ডেকাক দীপন ডেকার সন্ধান দুইটা লৈ এক লাখ টাকার পুরস্কার ঘোষণা করা হয়েছিল কিন্তু এইবোৰ যেন এক প্রকার নাটক আছিল হেয়া কালি গ্রেপ্তারের পিছতে এক প্রকার স্পষ্ট হয়ে পৰিছে এই কারণে কব বিচাৰিছো যে কালি সন্ধিয়ার ভাগত আমার হাতলৈ এটা খবর আহিছিল যে পলাতক বিজেপির যুবনেতা দীপন ডেকাই আত্মসমর্পণ করিব আর আত্মসমর্পণের স্থান হব পাৰে নলবাৰী আর যদিহে নলবাৰী হয় তেতিয়াহলে দীপন ডেকাৰ যে ইমান দিনে যে নেপালত আছিল বা অন্য রাজ্য আছিল সেই সকলবোর নাটক আছিল আমি তেতিয়াই ভাবি লৈছিল আর যেতিয়া দেখিবলৈ পাইছিল নলবাৰী আরক্ষী এটা সময়ত যে নলবাৰীর যিসকল সমূহ সংবাদ মাধ্যমৰ লোক সংবাদ কর্মী সেইসকল সক্রিয় হৈ আছে তেনেস্থলত আসলতে এটা দুটাকৈ তিনিটা স্থান স্থানান্তর করা হয়েছিল আর গৈ গৈ পাটাছাৰ কুছিত এই আত্মসমর্পণের নাটকখন করা হয়েছিল এটা কথা উল্লেখ করব বিচাৰিছো বিগত দশটা দিনে কত আছিল দীপন ডেকা নেপালত আছিল নে দীপন ডেকাই নিজৰ প্ৰাণৰ মমতাত অন্য ৰাজ্যত আত্মগোপন কৰা বুলি কৈছিল সেয়া সত্য আছিল যদি আমি চাবলৈ যাওঁ তেতিয়াহলে সকলোবোৰ নাটক আছিল এই কাৰণে কৈছো বিগত দশটা দিনে নলবাৰীতে আছিল নেকি দীপন ডেকা
ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। গতিকে তাত আৰু দ্বিতীয় এটা কথা নাহে, কাৰণ নলবাৰী আৰক্ষী যিহেতু দেখিবলৈ পোৱা গৈছিলে সক্ৰিয়ভাৱে যিসকল পৰীক্ষাৰ্থী আছিলে, আমি পুনৰ কৈছো যে নলবাৰী এটা অভিকেন্দ্ৰ স্বৰূপ হৈ পৰিছিল, এছ আই কেলেংকাৰী এটা অভিকেন্দ্ৰ স্বৰূপ হৈ পৰিছে নলবাৰী, কাৰণ নলবাৰীৰ পৰা সৰ্বাধিক পৰীক্ষাৰ্থীক গ্ৰেপ্তাৰ কৰা হৈছে, জালত পেলোৱা হৈছে, তেওঁলোকক সোধা পোছা কৰা হৈছে। গতিকে সকলো সোধা পোছা কৰাৰ উপৰিও কুলদীপ ৰাজবংশী, কুলদীপ ৰাজবংশী হৈছে দীপন ডেকাৰ অন্যতম বন্ধু বুলিয়ে কব পাৰি বা সহযোগী বুলি কব পাৰি। গতিকে কুলদীপ ৰাজবংশী সোধা পোছা কৰাৰ পাছতে হয়তো জানিব পৰা গৈছিলে যে নলবাৰীতে আছে, কিন্তু কালিৰ দিনটো যিসমূহ ঘটনা ঘটিল সেয়া হৈছে এটা হয়তো এটা প্ৰেছাৰত অহা হৈছে, কাৰণ সংবাদ মাধ্যমেও যিহেতু প্ৰায় প্ৰতি মুহূৰ্তত সকলো খবৰ, সকলো সাংবাদিক যিহেতু সক্ৰিয় ৰূপত আছিল, গতিকে এটা প্ৰেছাৰ বুলি কব পাৰি ওপৰৰ পৰা। গতিকে এখন নাটক ৰচনা কৰিলে আৰু অৱশেষত প্ৰথমতে আত্মসমৰ্পণ আৰু তাৰপিছত গ্ৰেপ্তাৰ, ত্ৰিদীপ। নিশ্চিতভাৱে পাপৰি, প্ৰথমতে আত্মসমৰ্পণ আৰু শেষত গ্ৰেপ্তাৰ কৰিলে এই যুৱ নেতাগৰাকীক। মই এইকাৰণে কথাখিনি উল্লেখ কৰিব বিচাৰিছো যে কালি নিশাৰ ভাগত এখন এম্বুলেঞ্চত অহাৰ খবৰ পোৱা গৈছিল যে এম্বুলেঞ্চত আহি আত্মসমৰ কৰিব, এনেখন কিছু নাটক ৰচনা কৰা হৈছিলে আৰু পাটাচাৰকুছিত নিশাৰ আহাৰ গ্ৰহণ কৰা বুলি আমাৰ হাতত খবৰ আহি পৰিছে। সেই যুৱ নেতাগৰাকীয়ে পাটাচাৰকুছিত নিশাৰ আহাৰ গ্ৰহণ কৰি আত্মসমৰ্পণ কৰা কৰিছিলে আৰু তাৰ পিছতে গ্ৰেপ্তাৰ হৈছিল এইগৰাকী যুৱ নেতা। পাটাচাৰকুছিত তেওঁ নিশাৰ আহাৰো গ্ৰহণ কৰিছিলে, ত্ৰিদীপ। হয় বাপৰি, আমাৰ হাতত পৰা খবৰ মতে পাটাচাৰকুছিত এই বিজেপিৰ যুৱ নেতা দীপন ডেকাই নিশাৰ আহাৰ গ্ৰহণ কৰিছিল এঘৰ আত্মীয়ৰ ঘৰত, আৰু তাৰ পিছতে আৰক্ষীৰ নলবাৰী আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়া, অসম আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়া। নিশা ত্ৰিদীপ, ত্ৰিদীপ আপুনি লাইনত থাকক, আমি আপোনাৰ ওচৰলৈ পুনৰবাৰ যাম, কিন্তু ফোৰ্থ এপি বিএনএ যিহেতু ৰখা হৈছে, গুঞ্জন আছে আমাৰ সৈতে পোনপটীয়াকৈ। গুঞ্জন, আপোনাৰ ওচৰলৈ আহিছো, আপোনাৰ হাতত নতুন কি খবৰ আছে গুঞ্জন? চাওক পাপৰি, এই এছ আই কেলেংকাৰীক লৈ যিগৰাকীৰ নাম সৰ্বত্ৰে উচ্চাৰিত হৈ আছিল, বাৰে বাৰে উচ্চাৰণ কৰি থকা হৈছিল দীপন ডেকা, বিজেপিৰ সক্ৰিয় কৰ্মী বুলি বিভিন্নজনে ক'ব খোজে, যদিও বা বিজেপি এই কথা স্বীকাৰ কৰা নাই। সেই দীপন ডেকাৰ ইতিমধ্যে সন্ধান লাভ কৰিছে আৰু কালি নিশাই পাটাচাৰকুছিত গ্ৰেপ্তাৰ কৰি প্ৰথমে আৰক্ষীৰ বিশেষ শাখালৈকে লৈ অহা হয় আৰু তাৰপিছত ফোৰ্থ এ পি বি এনত নিশা দীপন ডেকাক আনি ইয়াতে ৰাখি থোৱা হৈছে। আৰু আমি পোৱা খবৰ অনুসৰি কিছু সময় পিছতে ফোৰ্থ এ পি বি এনৰ পৰা চি আই ডি কাৰ্যালয়লৈকে দীপনক লৈ যোৱাৰ সম্ভাৱনা আছে আৰু তাতে দীপনৰ জেৰা চি আই ডিয়ে চলাব বুলি আমি খবৰ লাভ কৰিছোঁ। এইগৰাকী দীপন ডেকা, যিগৰাকী দীপন ডেকাই প্ৰথমে ফেচবুকত এটা পোষ্ট দিছিল যে তেওঁ কোনো ধৰণৰ এই কেলেংকাৰীৰ সৈতে জড়িত নহয়, এইগৰাকীয়ে দীপন ডেকা যিগৰাকীয়ে কৈছিল যে তেওঁ আগতীয়াকৈ প্ৰশ্ন কাকত লাভ কৰাৰ পিছত তেওঁ আৰক্ষীক বা মুখ্যমন্ত্ৰীক অৱগত কৰিছিল, কিন্তু চি আই ডি আৰু ক্ৰাইম ব্ৰাঞ্চৰ তদন্ত যিমান আগবাঢ়ি গ'ল, আগবঢ়া পৰ্যন্ত দেখা গ'ল যে আগবাঢ়ি গৈ থকা সময়ত দীপনৰ যি সম্পৰ্ক এই কেলেংকাৰীক লৈ, ইটোৰ পিছত সিটোৰ লগত সম্পৰ্ক, প্ৰতিটো ব্যক্তিৰ প্ৰতিটো ঘটনাৰ লগত দীপনৰ সম্পৰ্ক কিন্তু এই এছ আই কেলেংকাৰীত আছিল। যি থেংক ইউ লজত অভিযান চলিছিল, যি থেংক ইউ লজত এছ আই পৰীক্ষাৰ আগদিনা পৰীক্ষা অনুষ্ঠিত হৈছিল, সেই থেংক ইউ লজত কেনেধৰণে তাৰ কোঠা বুক কৰিব লাগিব, কেনেধৰণে কোঠাৰ বিনিময়ত ধন দিব লাগিব, প্ৰাৰ্থী কেনেধৰণে মাতিব লাগিব, প্ৰশিক্ষক কেনেধৰণে মাতিব লাগিব, এনেধৰণৰ বিভিন্ন কাৰ্যৰ লগত দীপন ডেকা জড়িত আছিল। আৰু এই দীপন ডেকাক বিচাৰি আৰক্ষীয়ে প্ৰায় ছদিন ধৰি এই দীপন ডেকাৰ কোনো ধৰণৰ সম্ভেদ পোৱা যোৱা নাছিল। প্ৰথমে ওলাইছিল যে দিল্লীত থাকিব পাৰে, নেপালত থাকিব পাৰে, এনেধৰণৰ বিভিন্ন কথা ওলাইছিল আৰু কালি সংবাদ মাধ্যমত তেওঁ ফোনযোগে জনোৱা অনুসৰি তেওঁ অসমতে আছে, গুৱাহাটীৰ ওচৰতে আছিল বুলি মন্তব্য কৰিছিল, কিন্তু কালি এখন এম্বুলেঞ্চত পাটাচাৰকুছিৰ পৰা গুৱাহাটী অভিমুখে আহি থকাৰ অৱস্থাত পত্নীৰ সৈতে দীপন ডেকাক আৰক্ষীয়ে আটক কৰিছে বা গ্ৰেপ্তাৰ কৰিছে, যি দীপন ডেকাৰ বিৰুদ্ধে ইতিমধ্যে অসম আৰক্ষী পুৰস্কাৰ ঘোষণা কৰিছে। গুঞ্জন, আপুনি ক'লে পত্নীৰ সৈতে গ্ৰেপ্তাৰ কৰিছে গুঞ্জন? হয় হয়, কালি নিশা এটা খবৰ পাইছিলোঁ যে এম্বুলেঞ্চত আহি আছিল, পত্নীও আছিল এম্বুলেঞ্চত আৰু দীপন আৰু পত্নী একেলগে আছিল আৰু তেওঁ যি টেলিফোন, যি সংবাদ মাধ্যমৰ লগত তেওঁ টেলিফোন যোগে কথা পাতিছিল, তাত এটা কথা কৈছিল যে পত্নীৰ সৈতে মই আত্মসমৰ্পণ কৰিবলৈ গৈ আছো। আজি আমি 10 দিনৰ কথা কৈ আছো বাৰু, এই 10টা দিন যিহেতু পলাতক হৈ আছিল দীপন ডেকা, 10টা দিনৰ ভিতৰত 5 দিনৰ পাছতে কিন্তু পত্নীক সোধা পোছা কৰিছিল, পত্নীক জেৰা চলোৱা হৈছিলে, পত্নীৰ হাতৰ পৰা লেপটপ জব্দ কৰা হৈছিলে,
আছে আর তার পূর্বে দিবন ডেকাই ফেসবুক পোস্ট দিছিলে যে মই আত্মগোপন কৰি আছো মই ৰাজ্যৰ বাহিৰলে গৈছো মোৰ প্ৰাণৰ ভাবুকি আহি পৰিছে মোৰ পৰিয়ালক ৰক্ষণাবেক্ষণ দিয়ক ইমান ডাঙৰ নাটক গুঞ্জন যত পত্নী কিন্তু তার পাছতে তেওঁক লক কৰিবলৈ গল পত্নী হৈতে তেওঁ আত্মসমৰ্পণ কৰিছে গ্ৰেপ্তাৰ হৈছে গুঞ্জন सर एक गराकी दिबन डेकार पत्नी विरुद्ध विभिन्न धरण अभियोग इतिम्धे उत्थापन तो निजुक्ति सम्पर्क बहु अभियोग इतिम्य उत्थापन किंतु दिबन डेकार पत्नीक जेता सी आई डिये प्रथम जेरा करेटा कि सी आई डी सहयोग दिबन डेकार पत्निये करा नासिल नामबार पर्यंत दिबन डेकार नासिल बुली ते मंतव्य करा बुली आमी खबर लाभ करिछो किंतु परवर्ती समय सी आई डी हेसात आरक्षी सहयोग करिबले अवश्य बाध्य है और आम एटा खबर पाइछो जे दिबन डेकार ए जे आत्मसमर्पण तेओ जे करिबो आहि सी आई डी हेसात पत्नीर जी आरक्षी सी आई डी जेरा कर जेरा कल बारम्बार क्या जाते दिपन डेकाक आत्मसमर्पण क्या सम्भवतः जेरार पीछते दिपन डेकाय आत्मसमर्पण मन निश्चयक मिली कारण जी हार सी आई डी क्राइम ब्रांचे जी हार अभियान चलते दूटा दूटा पृथक गोचरे चाहिए क्राइम ब्रांचे एट चाहिए सी आई डिये सी आई डर गोचर तो के पेपर लीक पेपर लीक कांड संघटित गए पेपर लीक कांड कथा कब दिबन डेकार नाम बारे बारे उच्चारित ये दिबन डेकारी प्रथम व्यक्ति जीगे मोबाइल जरिए फेसबुक दी फेसबुक अनुसरी मुख्यमंत्री अवगत करुक्ति बोर्डर प्रदीप कुमारक अवगत कर मंत्य कर पिछत तात्पर्यपूर्ण भाव सी आई डिये माति सी आई डी किसी समय रखा हल कि ए डि जिपि जि पी सिंह मंत्य किसुद पूर्वे करथ्य प्रमाण नथकार दिबन डेकाक जा दिया कि जि पी सिंह मंत्यक प्रतिक्रिया सृष्टि किहर बीजेपी नेता हर जब हल के विभिन्न प्रतिक्रिया सृष्टि और तार पद जौथ संबद मेल आरक्षी अनुषित कर तक जिये दिबन डेका और पी के दत्तर खबर दुक पुरस्कृत करी मंत्य कर पुरस्कृत कर घोषणा कर आत्मसमर्पण नाटक बुलिए कब पारि इतना कारण सन्धियार भगत निजे संबद माध्यम फोन कर जाले मैं आत्मसमर्पण करम पत्नर सहित सैगी पत्नी जीगी पत्नी किसुदिन पूर्वे जेरा चलवा हल सी आई डी इमो गम नपाले पत्निये दिबन डेकाक गए साक्षात करें आचरीत धरण बहु कथा तार मजते जीत कैसो दिबन डेका राज्य बाहर आए एक कथा दिबन डेका इतिम्य फेसबुक पोस्टे जानसे सन्देह प्रकाश कर नलबार नेपाल आए कि देखने पा गल नेपाल नलबारी आ नलबारी আত্মসমৰ্পণৰ এখন নাটক বুলি কব পাৰি বা যিয়ে নহওক তেওঁক মুঠতে গ্ৰেপ্তাৰ কৰা হল কিন্তু গুঞ্জন এনেকুৱা নহয়তো যে চৰকাৰখনে বাৰম্বাৰ যেতিয়া আমি দেখিছিলোঁ যে ৰঞ্জিত দাসেও কৈছিলে যে দিবন ডেকা ইমান এগৰাকী বিশেষ নেতা নহয় সাধাৰণ এজন কৰ্মীহে গতিকে তেওঁৰ বিৰুদ্ধে যি তদন্ত কৰে কৰিব পাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে যে দিবন ডেকাক তেওঁ চিনিয়ে নাপায় ছটা বছৰে দিবন ডেকাক কাৰ্যালয়ত দেখাই নাই তাৰ পাছত বহুতখিনি ফটো আপুনি যদি চাই মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই কথা কোৱাৰ পাছতে বহু আলোকচিত্ৰ তেওঁলোকৰ বিভিন্ন ধৰণৰ নেতাৰ সৈতে থকা বহু ফটো ইতিমধ্যে ভাইৰেল হৈ तार पासर दिना अर्थात कल दिन आत्मसमर्पण कथा प्रेसार नो गुंजन निश्चय स्वाभाविकते हम पे कारण दिबन डेकाक जेनेधरणे इग्नोर करा बीजेपीर ज्येष्ठ नेता मंत्री सकले कब धरिसे दिबन डेकाक चिनी नपाव किन्तु दिबन डेका इमानो चिनी नपाबलगिया व्यक्ति नहय विशेषकै हिमन्त विश्व शर्माय कैसे तेओ चिनी नपाय तेओतो एटा पर्यायत मानि लब पारि जे बीजेपीले अहा तेओ बेसि दिन हुआ नाय तेओ पूर्वर कर्मीखिनिक बा आरएसएसर हैते जड़ित कर्मीखिनिक चिनी नपाय किन्तु परिमल शुक्लबैद्य तेओ एकेबारे ग्रासरूट लेभेलर परा तेओ बीजेपी करि आहिसे आरएसएस दिबन डेकाक चिनी नपाव बुली क्या कथा तो अति हास्यकर क्यों दिबन डेका 2011 सन बरक्षेत्री समष्टिर पर प्रतिद्वंदिता करिसिल भूमिधर बर्मनर विपरीते परास्त हुईसिल गतिके प्रार्थित्व प्रदान करा एगराकी प्रार्थी बीजेपी प्रार्थित्व प्रदान करि थैछे 2011 सन गतिके साधारण कर्मी तेने बीजेपीर हब नोवारे आरु इतिमध्ये दिबन डेकार केबाटा फटो बहु नेता मंत्री विधायकर लगत उठा फटो इतिमध्ये भाइरल हुईछे आरु काली बीजेपीर প্রাক্তন সাংসদ বর্তমানের কংগ্রেসী নেতা আর পি শর্মায় একটা সংবাদ মাধ্যমক সম্বোধন করে তেও কৈছিল যে এই যেটু গ্যাং আছে এই গ্যাংটো দিবন ডেকাহতর দখল কেবল দিল্লিতে নহয় আর এস এসতো আছে আর এস এস আর দিল্লির দখল থাকার দিবন ডেকা পি কে দত্ত আর এই গ্যাংটো জড়িত
আৰু কেইবাগৰাকীৰ নাম আৰপি শর্মাই কালি উল্লেখ কৰিছিল গতিকে তেওঁলোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ তেওঁলোকে সাহস কৰা নাই বুলি আৰপি শর্মাই মন্তব্য কৰিছিল কিন্তু তাৎপৰ্যপূৰ্ণভাৱে আজি অসম আৰক্ষী দিবস আৰু অসম আৰক্ষী দিবসৰ দিনাখনে বৰ্তমান মূৰৰ কামুৰণি সৃষ্টি কৰা অসম আৰক্ষীৰ মূৰৰ কামুৰণি সৃষ্টি কৰা দিবন দেখা কিন্তু বৰ্তমান ফৰ এপিবিএনত আছে আপুনি কৈছে যে আজি জেৰাও চলোৱা হ'ব আৰু আজি আৰক্ষী দিবসো হয় গতিকে সকলো চাই আমি পৰৱৰ্তী সময়ত নিশ্চিতভাৱে এই কথা আমি জানিব পাৰিম কিন্তু জেৰা চলোৱা হ'ব কিন্তু তথাপিতো গুঞ্জন যদি চোৱা যায় যে গোটেই সমগ্ৰ প্ৰক্ৰিয়াটো ৰাইজৰ অভিযোগ বা ৰাইজে এই কথা প্ৰতিক্ৰিয়া হিচাপে প্ৰকাশ কৰিছে যে এয়া হয়তো এটা নাটক হ'ব পাৰে গুঞ্জন পৰৱৰ্তী সময়ত যাম আমি ত্ৰিদীপ আছে যিহেতু আমাৰ সৈতে গতিকে ত্ৰিদীপৰ ওচৰলৈ আমি যাব লাগিব ত্ৰিদীপ এক প্ৰকাৰে ক'বলৈ গ'লে নলবাৰী আৰক্ষীৰ কিন্তু সফলতা বুলিয়ে ক'ব পাৰি যদি আমি আন এটা দিশ চাওঁ ত্ৰিদীপ গতিকে নলবাৰী আৰক্ষী এইকাৰণেই সফলতা কাৰণ নলবাৰী আৰক্ষীয়ে ইতিমধ্যে সেইসকল পৰীক্ষাৰ্থীক জালত পেলাইছে যিসকল পৰীক্ষাৰ্থীয়ে 19 তাৰিখে পৰীক্ষা দিছিল বা ভাৰ্গৱ গ্ৰেণ্ডত পৰীক্ষা তেওঁলোকে পৰীক্ষাত বহিছিল গতিকে আৰক্ষী নলবাৰী আৰক্ষীয়ে এইকাৰণেই সফলতা কাৰণ নলবাৰী আৰক্ষীয়ে তেওঁলোকক 8 জনকৈ পৰীক্ষাৰ্থীক জালত পেলাইছে ইফালে নলবাৰী আৰক্ষীয়ে কিন্তু দিবন ডেকাকো গ্ৰেপ্তাৰ কৰিছে ত্ৰিদীপ হয় পাপৰি সেইফালৰ পৰা চাব গ'লে নলবাৰী আৰক্ষীয়ে বৃহৎ সফলতা বুলি ক'ব লাগিব কিয়নো যিদিনাৰ পৰাই এই এছ আই কেলেংকাৰী তদন্তৰ কাৰণে নলবাৰীতো নলবাৰী আৰক্ষী প্ৰশাসনেও আগভাগ লৈছিলে সেইদিনাখনৰ পৰাই এটাৰ পিছত আনটো এই কেলেংকাৰীৰ লগত জড়িত লোকক কৰায়ত্ব কৰিছিল নলবাৰী আৰক্ষীয়ে আৰু প্ৰথমতে কুলদীপ ৰাজবংশী নামৰ সেই ব্যক্তিগৰাকীক আটক কৰা হৈছিলে নৱনিৰ্মাণ ভাৰত নামৰ সংগঠনটোৰ ৰাজ্যিক সভাপতিগৰাকী আৰু তাৰ পিছতে আচলতে নলবাৰী আৰক্ষীয়ে নতুন নতুন তথ্য লাভ কৰিছিলে আৰু কুলদীপৰ ভাষ্যৰ ভিত্তিতে 8 পৰীক্ষাৰ্থীয়ে গোপন পৰীক্ষাত অৱতীৰ্ণ হৈছিলে থেংক ইউ লজ বা ভাৰ্গৱজনক তেনেধৰণৰ পৰীক্ষাৰ্থীসকলক আটক কৰা হৈছিলে জেল হাজতলৈ প্ৰেৰণ কৰা হৈছিল তাৰপিছত যদি আমি চাবলৈ যাওঁ কুমুদ গোস্বামী যি এছ আই কেলেংকাৰীৰ অন্যতম নায়ক সেই কুমুদ গোস্বামীক নলবাৰী আৰক্ষীৰ সহযোগত আত্মসমৰ্পণ প্ৰথমে তাৰপিছত গ্ৰেপ্তাৰ কৰা হ'ল আৰু শেষত গৈ দিবন ডেকা দিবন ডেকা বিজেপিৰ যুৱ নেতা হোৱাৰ বাবে হয়তো সতীৰ্থ সাংবাদিক গুঞ্জনে কোৱাৰ নিচিনা আপুনি কোৱাৰ নিচিনা কিছু প্ৰেচাৰৰ বাবে হয়তো বিজেপিৰ যুৱ নেতাগৰাকীক এই নাটকখন ৰচনা কৰিয়ে গ্ৰেপ্তাৰ কৰিবলগীয়া হৈছে আৰু সেয়া যিয়ে নহওক নলবাৰী আৰক্ষীৰ সফলতা এইকাৰণে যে নলবাৰী আৰক্ষীয়ে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটোত এছ আই কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া সঠিকভাৱে আগবঢ়াই নিছে হয় কিন্তু তাৰ মাজত বাৰে বাৰে এটা কথা আহি পৰিছে কিহৰ বাবে অসম আৰক্ষী নলবাৰী আৰক্ষীয়ে দিবন ডেকাৰ ননৈস্থিত বাসগৃহত তালাচী অভিযান নচলালে কিহৰ বাবে সানেগুছিৰ ফাৰ্ম হাউচত তালাচী অভিযান নচলালে এইকাৰণে প্ৰশ্ন আহি পৰিছে যিহেতু ৰাজ্যৰ বাহিৰত থকা দিবন ডেকাই কালি নিশাৰ ভাগত নলবাৰীৰ পৰা নলবাৰী বাসগৃহত অভিযান চলোৱা নহল বা ফাৰ্ম হাউচ আছে গতিকে তাতো অভিযান চলোৱা নহল গুঞ্জন আৰু দেখি আপুনি যদি ভালকৈ চাই যিটো গুৱাহাটীস্থিত বাসগৃহ তাত কিন্তু অভিযান চলাওঁতে মাথো এটা লেপটপহে জব্দ হল অৰ্থাৎ ভালকৈ যদি চোৱা যায় দিবন ডেকাৰ বিৰুদ্ধে কিন্তু এতিয়ালৈকে আপত্তিজনক নথি পত্ৰৰ কথা অন্তত সংবাদ মাধ্যমে নাজানে কাৰণ আপত্তিজনক নথি পত্ৰ এই মুহূৰ্তলৈকে পোৱা হোৱা নাই যিমান নথি পত্ৰ ভাৰ্গৱ গ্ৰেণ্ডত পোৱা গৈছে থেংক ইউ লজত পোৱা গৈছে গতিকে দিবন ডেকাৰ বিৰুদ্ধে কিন্তু তেনেকুৱা ধৰণৰ কোনো নথি পত্ৰ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই অভিযানো চলোৱা নাই গুঞ্জন ছাৰ পাপৰি অতি হয় পাপৰি অতি হাস্যকৰ কথা এয়াই যে যি সময়ত পি কে দত্তৰ ঘৰত দুদিনকৈ অভিযান চলোৱা হৈছিল দুপৰ নিশালৈকে অভিযান চলোৱা হৈছিল সেই একে সময়তে দিবন ডেকাৰ বাসগৃহত কিন্তু আৰক্ষীয়ে হওক চি আই ডিয়ে হওক বা ক্ৰাইম ব্ৰাঞ্চেই হওক তেওঁলোকে অভিযান চলোৱা নাছিল যেতিয়া সংবাদ মাধ্যমত এই সম্পৰ্কে বাতৰি সম্প্ৰচাৰ হ'ল কিহৰ বাবে দিবন ডেকাৰ ঘৰত এতিয়ালৈকে ৰেড মৰা নাই বা এতিয়ালৈকে অভিযান চলোৱা নাই অতি হাস্যকৰভাৱে তাৰপিছতহে অসম আৰক্ষী বা চি আই ডি কিন্তু সষ্টম হোৱা পৰিলক্ষিত হৈছে আৰু তাৰপিছতহে তেওঁলোকে দিবন ডেকাৰ বাসগৃহত সচলস্থিত বাসগৃহত উপস্থিত হয় তাত তেওঁলোকে এটা লেপটপ জব্দ কৰা আমি দেখিবলৈ পাইছোঁ কিন্তু সতীৰ্থ ত্ৰিদীপে অভিযোগ যেনেধৰণে কৰিছে বা তেওঁৰ হাতত যিখিনি তথ্য প্ৰমাণ তেওঁ লাভ কৰিছে যে নলবাৰীতে আত্মগোপন কৰি আছিল দিবন
জীবন ডেকা গতিকে তেও জিকেটা পয়েন্ট কৈছে যে কিহৰ বাবে হেই বাখগৃহ সমূহত অভিযান চলোৱা নহল আৰু অসম আৰক্ষী তাত এখিনি ইনপুট নাছিল নেকি বা ক্রাইম ব্রাঞ্চৰ তাত সিআইডিৰ তাত এখিনি ইনপুট নাছিল নেকি তেনে মুঠেই হ'ব নোৱাৰে ইনপুট আছিল কিন্তু কিহৰ বাবে অভিযান চলোৱা নাছিল আৰু এতিয়া যে জীবন ডেকা যে গ্রেপ্তাৰ হৈছে জীবন ডেকাই এতিয়া জেৰা কালত জীবন ডেকাৰ পৰা আৰু কি কি ন ন তথ্য উদ্ঘাটন কৰিবলৈ আৰক্ষী সক্ষম হ'ব কাৰণ বারে বারে কৈ থকা হৈছে যে এপিএসসিতকৈও ভয়াবহ কেলেংকাৰী সংঘটিত হৈছে এছ আই পৰীক্ষা কেলেংকাৰীত গতিকে যেনেধৰণে ৰাকেশ পালাজি জেলত সোমাই আছে যেনেধৰণে ইজনৰ পিছত সিজনকৈ ৰাজপত্ৰিত বিষয়া গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিল তেনেধৰণে ইয়াতো কেৱল পি কে দত্ত আৰু জীবন ডেকাতে সীমিত হৈ পৰিব নেকি নে ইয়াৰ আগত যি নেতা মন্ত্ৰী এনে ইতিমধ্যে বিৰোধীও আৰম্ভ কৰিছে যে অগ্ৰপ দলৰ লোক ইয়াত জড়িত আছে বিজেপি দলৰ লোক ইয়াত জড়িত আছে গতিকে তেওঁলোকে অভিযোগ কৰা ধৰণে জীবনৰ পিছত এই চেইনডাল কাৰোবাৰ নাম ললে প্ৰথম অৱস্থাত যিগৰাকী মহিলাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে জুমিনী ব্ৰহ্ম তেখেতৰ সোধাপোছাৰ অন্তত ওলাল গতিকে এডাল চেইন তৈয়াৰ হল ঠিকে কিন্তু গেঠেলা মাৰিবগে পাৰে নেকি কাৰণ পি কে দত্ত এতিয়াও ওলোৱা নাই পি কে দত্ত জালত পৰাৰ পাছত বা ইয়াৰ আত্মসমৰ্পণ কৰাৰ পাছত গ্ৰেপ্তাৰী বা বুলিয়ে কৈছোঁ বাৰু যি কি নহওক কিন্তু এই নাটকখনে এটা নতুন মোৰ ল'ব আৰু এই নতুন মোৰটোত গৈ গোটেই তদন্ত প্ৰক্ৰিয়াটো গেঠেলা মৰাৰ সম্ভাৱনাও অধিক আছে কিন্তু কাৰণ আপুনি যদি চাই এ পি এছ চি কেলেংকাৰী ৰাকেশ পালৰ ভাতৃক আজিলৈকে কিন্তু গ্ৰেপ্তাৰ কৰা নহ'ল এতিয়াও পলাতক গতিকে যি এ পি এছ চি কেলেংকাৰীত য'ত প্ৰশ্ন বহি ছপা হৈছিল যাৰ প্ৰেছত ছপা হৈছিল ৰাকেশ পালৰ ভাতৃ ৰাজেশ পালৰ সন্ধান এই মুহূৰ্তলৈকে আৰক্ষীয়ে উলিয়াব পৰা নাই গতিকে পি কে দত্ত এগৰাকী উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া আছিল তেওঁ আৰক্ষীৰ সকলো তেওঁ ক'ত সফলতা ক'ত বিফলতা কোনখিনি দুৰ্বলতা সকলোখিনি তেওঁ জানে গতিকে ইয়াৰ সুবাদতে তেওঁ ইতিমধ্যে গুৱাহাটীৰ পৰা তেওঁ আত্মগোপন কৰিছে বা গুৱাহাটীৰ ঘৰৰ পৰা তেওঁ ইতিমধ্যে সকলো ধৰণৰ তথ্য প্ৰমাণ তেওঁ লৈ যোৱা বুলি ইতিমধ্যে বাতৰি হৈছে বা সৰব চৰ্চা চলিছে গতিকে সেইগৰাকী পি কে দত্তই যিগৰাকী পি কে দত্তৰ হাত কেৱল আৰক্ষী পৰ্যায়তে নহয় তেওঁ নেতা মন্ত্ৰীলৈকে তেওঁৰ হাত আছে অগাধ সম্পত্তিৰ পাহাৰ তেওঁ গঢ়িছে তেওঁৰ হোটেলকেইখন সেই এই যি এছ আই কেলেংকাৰী বা এছ আই নিযুক্তি কেলেংকাৰীৰ বাবদ কেনেধৰণে ব্যৱহাৰ কৰা হৈছিল ইতিমধ্যে সতীৰ্থ ভাস্কৰে সকলোখিনি বাতৰি কৰিছে গতিকে এই পি কে দত্তৰ সন্ধান আৰক্ষীয়ে লাভ কৰিব পাৰিবনে ডাঙৰ প্ৰশ্ন জীবন ডেকা যিগৰাকী গ্ৰেপ্তাৰ হৈছে জীবন ডেকাক জেৰা কৰি আৰু কোন কোন জড়িত আছে কেনেধৰণে এই সমগ্ৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছে কেৱল এই বছৰে নে ইয়াৰ পূৰ্বে এই নিযুক্তিত জীবন ডেকাহঁত জড়িত আছিল নে নাই বহু নিযুক্তি হৈ গৈছে বহু নিযুক্তিত কেলেংকাৰীও ঘটিছে গতিকে গুঞ্জন আমি পাতিম সেই সন্দৰ্ভত যদি আপুনিও লাইনত থাকক গতিকে আমি সেই সন্দৰ্ভত আমি সবিস্তাৰে জনাই যাম কাৰণ ইয়াৰ পূৰ্বেও চৰকাৰী বিভাগৰ বহুখিনি চাকৰি হৈছে য'ত কিন্তু এনেধৰণৰ কেলেংকাৰী আহি পৰিছে তাৰ ভিতৰত সৰ্ববৃহৎ কেলেংকাৰী এ পি এছ চি কেলেংকাৰী আৰু এতিয়া এছ আই কেলেংকাৰী আৰু খবৰ অব্যাহত ৰাখিম সময় এটি বিৰতি স্বাগতম বিৰতিৰ পাছত আৰু ইতিমধ্যে আমি জনাই গৈছোঁ শেহতীয়াকৈ যিখিনি খবৰ আহি পৰিছে যে ইতিমধ্যে আমি কৈছোঁ যে জীবন ডেকা আত্মসমৰ্পণ কৰিছে বা জীবন ডেকা গ্ৰেপ্তাৰ কৰা হৈছে যি কি নহওক জীবন ডেকাই কিছু সময় পূৰ্বে কৈছে যে তেওঁ আত্মসমৰ্পণ কৰিব আৰু 11 বজাত তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল আৰু গ্ৰেপ্তাৰ কৰা হ'ল পাটাচাৰ কুচিৰ পৰা আৰু ইতিমধ্যে শেহতীয়াকৈ যি খবৰ হাতত আহি পৰিছে যে জীবন ডেকাই নিশাৰ আহাৰো পাটাচাৰ কুচিত গ্ৰহণ কৰিছে তাৰ পাছতে জীবন ডেকাক নলবাৰী আৰক্ষী বা আজাৰ আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰা হৈছে আমি কিছু মুহূৰ্তৰ নিশাৰ ভাগৰ 11 বজাৰ কিছু মুহূৰ্ত আমি দেখুৱাই গৈছোঁ পুনৰ কৈছোঁ যে জীবন ডেকাই পূৰ্বতে সংবাদ মাধ্যমক ফোন কৰি কয় যে আজি মই মোৰ পত্নীৰ সৈতে মই আজি আত্মসমৰ্পণ কৰিম আৰু তাৰ পাছতে গ্ৰেপ্তাৰ কৰা হ'ল গতিকে এয়া নাটকেই নে আন কিবা সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব যি কি নহওক জীবন ডেকা কিন্তু এতিয়া আৰক্ষীৰ জালত পৰিছে এতিয়া প্ৰশ্ন উত্থাপন হ'ব যে জীবন ডেকাক কেনেধৰণে জেৰা অব্যাহত ৰখা হ'ব কি কি সোধা পোছা কৰা হ'ব আৰু জীবন ডেকাৰ পৰা কি কি তথ্য প্ৰমাণ পোৱা যাব কাৰণ এইখিনিতে উল্লেখ কৰিছোঁ পুনৰ এবাৰ ইতিমধ্যে আমি কথা পাতিছোঁ গুঞ্জনেও এই সন্দৰ্ভত কৈছে যে যদিহে চোৱা যায় পি কে দত্তৰ বাসগৃহত দুবাৰকৈ অভিযান চলোৱা হয় পি কে দত্তৰ প্ৰত্যেকখন হোটেলত অভিযান চলোৱা হৈছে ঠিক তেনেদৰে থেংক ইউ লজত বাৰম্বাৰ অভিযান চলোৱা হৈছে তথ্য প্ৰমাণ পোৱা গৈছে কিন্তু জীবন ডেকাৰ ক'তো অভিযান চলোৱা হোৱা নাই গুৱাহাটীস্থিত যিটো বাসগৃহ তাত এদিন অভিযান চলাই এটা লেপটপ জব্দ কৰে আৰু কোনো ধৰণৰ আপত্তিজনক নথি পত্ৰ পোৱা নগ'ল অৰ্থাৎ তেওঁৰ বিৰুদ্ধে হয়তো বা প্ৰমাণেই নাই আনহাতে দেখিবলৈ পোৱা গৈছে যে নলবাৰীত যিটো বাসগৃহ এতিয়া এটা সন্দেহ প্ৰকাশ কৰা হৈছে যে জীবন ডেকা ৰাজ্যৰ বাহিৰলৈ যোৱাই নাছিল জীবন ডেকা হয়তো নলবাৰীতে বাহৰ পাতি আছিল গতিকে নলবাৰী
নলবাৰীত ইমান সংখ্যক পৰীক্ষাৰ্থীক আটক কৰা হল, কুলদীপ ৰাজমংকীক গ্ৰেপ্তাৰ কৰা হল, কিন্তু নলবাৰী বাসগৃহত কিয় অভিযান চলোৱা নহল, নলবাৰী কাষতে থকা তেওঁৰ যিটো ফাৰ্ম হাউচ তাত কিয় অভিযান চলোৱা নহল, গতিকে তেনেধৰণৰ বহু প্ৰশ্ন এতিয়া উত্থাপন হৈছে। গতিকে দীপন ডেকাক লৈ আচলতে কেনেধৰণৰ এটা গেম খেলা হৈছে সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব। গুঞ্জন আছে আমাৰ সৈতে, গুঞ্জন আপোনাৰ ওচৰলৈ আহিছোঁ, ঋতিকো আছে আমাৰ সৈতে। ঋতিক প্ৰথমতে আপোনাৰ ওচৰলৈ যাওঁ ঋতিক, কাৰণ কালি নিশাৰ ভাগত যিহেতু আপুনি সকলোখিনি খবৰ আপুনি লাভ কৰিছিলে, গতিকে আপোনাৰ পৰা কিছু কথা আমি আৰু জানিব বিচাৰিম। পাপৰি, ইতিমধ্যে আপুনি গম পাইছে বা আপুনি দৰ্শকক জনাইছে যে দীপন ডেকাৰ নিশা কি পৰিস্থিতিত তেওঁক গ্ৰেপ্তাৰ কৰিলে আৰু কেনেধৰণে গুৱাহাটীলৈ অনা হ'ল। মই কালি নিশাৰ বিষয়ে কিছু ক'বলৈ বিচাৰিছোঁ। প্ৰথমতে নিশা প্ৰায় 7 বজাত এই তথাটো পোহৰলৈ আহিছিল যে দীপন ডেকাই আত্মসমৰ্পণ কৰিব, তেওঁ পত্নীৰ সৈতে তেওঁ গুৱাহাটীলৈ আহি আছে আৰু গুৱাহাটীত তেওঁ CID আত্মসমৰ্পণ কৰিব বুলি সেই তথ্য আছিল। আৰু তাৰপিছতে আৰক্ষীয়ে সেই তথ্য পাইছিল। আৰক্ষীৰ লগত ইতিমধ্যে আমি কথা পাতিছিলোঁ, তেতিয়া আমি সেই সময়ছোৱাত কথা পাতিছিলোঁ। আৰক্ষীয়ে অজ্ঞতা প্ৰকাশ কৰিছিল যে দীপন ডেকা তাত যোগাযোগ কৰিছেনে নাই, এই ক্ষেত্ৰত কোনো ধৰণৰ তথ্য আমাক প্ৰকাশ কৰা নাছিল। কিন্তু প্ৰায় 9 বজাত অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান আইন শৃংখলাই GP সিঙৰ নেতৃত্বত এটা দল ৰাওনা ইয়াৰ পৰা হৈছিল, য'ত DIG CWR ব্ৰজেন্দ্ৰজিৎ সিনহা তেওঁ লগত আছিল। তেওঁলোকে নলবাৰীত গৈ উপস্থিত হৈছিল, তাত তেওঁলোকে বাহৰ পাতিছিল। নলবাৰীৰ পৰা তেওঁলোকে পাটাচাৰকুচিলৈকে আহিছিল আৰু পাটাচাৰকুচিতে দীপন ডেকাক তেওঁলোকে আটক কৰিবলৈ সক্ষম হৈছিল, বা তেওঁ দীপন ডেকা হয়তো পাটাচাৰকুচিতে আৰক্ষীৰ দলটোৰ কাৰণে অপেক্ষাৰত আছিল। এতিয়াও নিশ্চিত নহয় আচলতে দীপন ডেকাই আৰক্ষীৰ সেই দলটোৰ ওচৰত তাত গৈ আত্মসমৰ্পণ কৰিছিল নে আৰক্ষীয়ে তেওঁক সেই মাজ বাটত গ্ৰেপ্তাৰ কৰিছিল সেইটো স্পষ্ট নহয়। আৰু তাৰপিছতে তেওঁলোক বিশেষ শাখালৈ লৈ অহা হয়, য'ত আৰক্ষীৰ শীৰ্ষ বিষয়া উপস্থিত আছিল। তেওঁলোকৰ এটা বিশাল কনভয় লৈ আহি তেওঁলোকে SBত উপস্থিত হয় আৰু তাৰপিছতে তেওঁক পুনৰ নিশাৰ বাবে আন স্থানলৈ লৈ যোৱা হয়। কোৱা হৈছে যে 4th অসম বাহিনীৰ যি গেষ্ট হাউচ, সেই গেষ্ট হাউচত নিশা ৰখা হৈছে বুলি কোৱা হৈছে। কিন্তু কিছু সময় পিছত আমি এই বিষয়ে সম্পূৰ্ণ তথ্য লাভ কৰিবলৈ সক্ষম হ'ম। অসম আৰক্ষী দিৱস আৰু অসম আৰক্ষী দিৱসত আমাৰ যি সাংবাদিক থাকিব, সেই তেওঁ আৰক্ষী সঞ্চালক প্ৰধানক এই প্ৰশ্নটো সুধিব যে দীপন ডেকাৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, কেনেধৰণে তেওঁৰ ওপৰত জেৰা চলোৱা হ'ব। আপুনি ইতিমধ্যে উল্লেখ কৰিছে PK দত্তৰ সকলো বাসগৃহ হওক, ব্যৱসায়িক প্ৰতিষ্ঠান হওক, সকলোতে অভিযান চলাইছে, কিন্তু দীপন ডেকাৰ অকল গুৱাহাটীৰ বাসগৃহতে অভিযান চলোৱা হৈছিল। কিন্তু নলবাৰীত তেওঁ যি ফাৰ্ম হাউচ আছিল, সেই ফাৰ্ম হাউচত কিন্তু অভিযান চলোৱাৰ কোনো তথ্য আমাৰ ওচৰত নাই। হয়তো আপুনি মই সন্দেহ কৰাৰ দৰে দীপন ডেকা এই গোটেই সময়ছোৱাত সেই ফাৰ্ম হাউচতে আত্মগোপন কৰি আছিল, বা নলবাৰীতে কোনো স্থানত তেওঁ আত্মগোপন কৰি আছিল। এই ক্ষেত্ৰত আৰু নিশ্চয় ঋতিক, আপুনি যদি চাই, যিহেতু এই কথাখিনি আচলতে আমি কৈছোঁ, আমি ভাবিছোঁ যে তেওঁৰ বাসগৃহত কিয় অভিযান চলোৱা নহ'লে, অকল গুৱাহাটীস্থিত বাসগৃহত অভিযান চলোৱা হ'ল, য'ত মাথো এটা লেপটপহে জব্দ কৰিলে, য'ত কিন্তু কোনো ধৰণৰ তথ্য প্ৰমাণ নাই, কোনো ধৰণৰ আপত্তিজনক তথ্য প্ৰমাণ নাই। এনেকুৱা নহয়গৈতো ঋতিক যে তেওঁৰ বিৰুদ্ধে প্ৰমাণেই নাই? চাওক, প্ৰমাণৰ কথাটোত পাপৰি এটা কথা কওঁ যে তেওঁ যি ডকুমেণ্টেড এভিডেন্স তেওঁৰ বিৰুদ্ধে এতিয়াও আৰক্ষীৰ ওচৰত আছে, কাৰণ তেওঁৰ যিখিনি লোক ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে সকলোৱে দীপন ডেকাৰ কথা কৈছে। যিসকল পৰীক্ষাৰ্থী আছে, বিশেষকৈ ভাৰ্গৱ ব্ৰাণ্ডত অহা পৰীক্ষাৰ্থী, তেওঁলোকে কেইবাজনেও দীপন ডেকাই নিজেই ভাৰ্গৱ ব্ৰাণ্ডত লৈ গৈছিল, তেওঁ নিজেই ভাৰ্গৱ ব্ৰাণ্ডত গৈ ৰাখিছিল। তো এই ক্ষেত্ৰত যি প্ৰমাণ, সেই প্ৰমাণ আছে আৰক্ষীৰ ওচৰত, কিন্তু সেই প্ৰমাণটো যেতিয়া আদালতত বিচাৰ হ'ব, সেই বিচাৰৰ সময়ছোৱাত কেনেধৰণে সেই প্ৰমাণখিনি কাৰ্যকৰী কৰিব পাৰিব সেইটোহে মূল প্ৰশ্ন হ'ব। কিন্তু এই ক্ষেত্ৰত যি লেপটপ আছিল, সেই লেপটপটো আছিল পত্নীৰ, দীপন ডেকাৰ পত্নীৰ চৰকাৰী লেপটপ, আৰু তাত কি তথ্য পাব সন্দেহ আছে। কিন্তু দীপন ডেকাৰ আন যিসমূহ সামগ্ৰী আছে, যেনে দীপন ডেকাৰ নিজৰ লেপটপ, মোবাইল ফোন, সেই তাত কি কি তথ্য আছে সেইখিনিয়ে গুৰুত্বপূৰ্ণ হ'ব। আৰু আৰক্ষীয়ে এতিয়া গ্ৰেপ্তাৰ কৰিছে, তেওঁ খোদ পোচ চলোৱা হৈছে নিশাৰ ভাগতো। হয় ঋতিক, যিহেতু আজি সমগ্ৰ দিনটো এই সমগ্ৰ বাতৰিটোৰ ওপৰত আমাৰ দৃষ্টি নিবদ্ধ থাকিব, গতিকে যেনেধৰণে নহওক লাগিলে এই ঘটনাটো সংঘটিত হোৱাৰ পাছতে সংবাদ মাধ্যমে অতি সক্ৰিয়ভাৱে ভূমিকা গ্ৰহণ কৰাৰ বাবেও কিন্তু চাবলৈ গ'লে বহুখিনি তথ্য প্ৰমাণ হাতলৈ আহিলে। বিশেষকৈ আমি যদি কওঁ যে পৰীক্ষাৰ্থীসকল, এতিয়াও পৰীক্ষাৰ্থীসকল নলবাৰী, আমি পুনৰ কৈছোঁ গুঞ্জন যে নলবাৰী অভিকেন্দ্ৰ স্বৰূপ হৈ পৰিছে। কিন্তু গুঞ্জন, আপুনি যদি চাই এই সমগ্ৰ কেলেংকাৰীটো, চাওক
হয় পাপৰি ইতিমধ্যে সেই প্ৰাৰ্থী সকলে সংবাদ মাধ্যমৰ সন্মুখত ভাষ্য প্ৰদান কৰিছে তেওঁলোকে কেতিয়া আগদিনাখনে আহিছিল আহি কেনে ধৰণে পৰীক্ষা অনুষ্ঠিত কৰিছিল একৰ পৰা 1.5 লাখৰ পৰা 2.5 লাখ পৰ্যন্ত তেওঁলোকে এডভান্স হিচাপে তেওঁলোকে দিছিল আৰু থেংক ইউ লজত ইতিমধ্যে থেংক ইউ লজৰ স্বত্বাধিকাৰী তথা এপল হস্পিটালত কৰ্মৰত আই টি বিভাগৰ যিগৰাকী প্ৰাঞ্জল শৰ্মা ইতিমধ্যে কিন্তু ক্ৰাইম ব্ৰাঞ্চৰ জেৰাত বহু কথা ইতিমধ্যে স্পষ্ট কৰিছে আৰু তেওঁ জনোৱা অনুসৰি এই এটা কোঠাৰ বাবদ 50,000 টকা থেংক ইউ লজৰ স্বত্বাধিকাৰীক দিছিলে দিবন ডেকাই দিছিলে দিবন ডেকাই থেংক ইউ লজত উপস্থিত হৈ এপিদা আৰু শৰ্মাদাক কল কৰিছিল আৰু তাৰপিছত যেতিয়া প্ৰশিক্ষক অহা নাছিল নিজেই প্ৰশিক্ষণ তাত দিছিল আৰু দিবন ডেকা সহযোগ কৰিছিল লজটোৰ আন এগৰাকী স্বত্বাধিকাৰী প্ৰণৱ বৰাই গতিকে দিবন ডেকা যে জড়িত আছে ইয়াৰ তথ্য প্ৰমাণ ইতিমধ্যে আৰক্ষী CID ক্ৰাইম ব্ৰাঞ্চে লাভ কৰিছে আৰু যিসকলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকে জেৰাত বহু কথা স্পষ্ট কৰিছে কিন্তু এটা চৰ্চা এই মুহূৰ্তত চলিছে যে দিবন ডেকা ৰাজসাক্ষী হ'ব পাৰে নেকি এই সমগ্ৰ কেলেংকাৰীত সেই চৰ্চাটো এই মুহূৰ্তত সবাতোকৈ বেছিকৈ চলিছে যে ৰাজসাক্ষী যদি তেওঁ হয় সমগ্ৰ ঘটনা কেনেধৰণে কি হৈছিল সকলোখিনি যদি আদালতক তেওঁ অৱগত কৰে তেনেহ'লে সেয়া এতিয়া প্ৰকট হৈ পৰিছে কাৰণ আৰক্ষীৰ জেৰা বৰ্তমান তেওঁক 4APত ৰখা হৈছে আৰু কালি নিশা আৰক্ষীৰ উপাৰ্জ্য কৰি জেৰাত ইতিমধ্যে দিবন ডেকাই বহু কথা স্বীকাৰ কৰিছে বহু নাম ইতিমধ্যে লৈছে বুলি আমি খবৰ লাভ কৰিছোঁ কিন্তু কিছু সময় পিছতে আৰক্ষীৰ ফালৰ পৰা এই বিষয়ে সবিশেষ আমি জানিবলৈ চেষ্টা কৰিম বা তেওঁলোকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটোৱে হৈছে যে 4APB বিয়ানত কালি নিশাৰ পৰাই দিবন ডেকাৰ ইয়াত জেৰা চলোৱা হৈছে জেৰাকালত বহু নাম বহু লোকৰ নাম আৰু এই কেলেংকাৰীৰ আঁৰৰ বহু কথা ইতিমধ্যে দিবন ডেকাই স্পষ্ট কৰিছে পাপৰি আৰু ইয়াতে প্ৰমাণিত হৈছে যে দিবন ডেকা যে এই কেলেংকাৰীৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছিল থেংক ইউ লজৰ কোঠা বুক কৰাৰ পৰা প্ৰশ্নকাকত লিক কৰালৈকে সকলোখিনি দিবন ডেকাৰ নখ দৰ্পণত আছে বুলি এই মুহূৰ্তত স্পষ্টকৈ ক'ব পৰা যায় পাপৰি নিশ্চয় নিশ্চয় গুঞ্জন যিহেতু এই সন্দৰ্ভত আমি এনেধৰণে বাতৰি পৰিৱেশন কৰি যাম ঋতিক ন তথ্য আপোনাৰ হাতত আহিব আৰু আপুনি আমাক দি যাব কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।